আৰু গাইছ বাৰ্ড হাণ্টিঙৰ কাৰণে আমাৰ ল'ৰাজন পুৰা ৰেডি You're a superhero. So what's up to my name is Kosik and welcome back to my YouTube channel Deka Vlogs. So আজি বহুত সুপ্ৰভাত একদম ৰাতিপুৱা ওলালোঁ বহুত দিনৰ পিছত তো বেলি উদয় হৈছে আৰু লাহেকৈ তো এতিয়া বৰ্তমান গৈ আছোঁ কলেজত আৰু মই ওলাইছোঁ আজি বাৰ্ড ৱাচিঙৰ কাৰণে কলেজত তো 3 দিনীয়া কাৰ্যসূচী ৱৰ্কশ্বপ এটা আছিলে তাতে মনোজ গগৈ ছাৰ আহিছে আমাৰ কাজিৰঙাৰ পৰা য'ত আমাক বাৰ্ড ৱাচিঙৰ বিষয়ে শিকাই আছে চৰাইৰ বিষয়ে শিকাই আছে আৰু আজি অন্তিমটো দিন আজি ৰাতিপুৱাই ওলালোঁ আৰু এতিয়া গৈ আছোঁ মই কলেজৰ ফালে প্ৰচেনজিত আহি আছে লগ পাই আছোঁ আৰু আজিৰখিনি চোৱাৰ আগতে আপোনালোকে যোৱা দুদিনৰ ক্লিপবোৰ চাই লওক তেতিয়া গম পাব বাৰ্ড ৱাচিং কি আৰু কেনেকৈ বহুতে নাজানে চাগে তো মই তাকে অলপ থুলমূলকৈ কিবা এটা দেখাবৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ বহুত ধেমালি কৰিছোঁ কিন্তু আজি অলপ কিবা এটা লাগতিয়াল কিবা এটা বনাইছোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পাব তো আপোনালোকে ফাৰ্ষ্টে এই দুদিনৰ কাৰ্যসূচীখিনি চাই আহক ক্লিপখিনি আৰু নেক্সট আজি লগ পাই আছোঁ আৰু এই দৃশ্যটো মই প্ৰায়ভাগ মই দেখিবলৈ নাপাওঁ কিন্তু আজি পালোঁ ভাল লাগিছে আমাৰ মেমে এটা সুবিধা কৰি দিছে আমাক এটা ৱৰ্কশ্বপ আমাৰ বাৰ্ডছৰ ওপৰত আমাক কিছুমান শিকাই আছে য'ত আমি মনোযোগ গগৈ ডাঙৰীয়া আহি আমাক কাজিৰঙাৰ পৰা আমাক শিকাই আছে আৰু আজি আপোনালোকক দেখাম আমি কেনেকৈ কি চৰাইৰ বিষয়ে আমি অলপ জ্ঞান আহৰণ কৰিম আৰু বহি চহি লৈ আহিছোঁ আমি লিখিবৰ কাৰণে আজি আমাক বাৰ্ড ৱাচিং আজি দ্বিতীয়টো দিন আমাৰ বাৰ্ড ৱাচিং কালি আছিলে কালি তেওঁ কিছুমান চৰাইৰ বিষয়ে আমাক জানিলে কেনেকৈ চৰাইবোৰ নামকৰণ কৰা হয় আৰম্ভ গাইছ এয়ে হ'ব আজি আৰু আমি বাৰ্ড ৱাচিঙত আহিছোঁ আৰু এই দুটা স্পেচিয়েল ফ্ৰম কাজিৰঙা কালু দাস আৰু কেৰু বড়ো বঢ়িয়া বঢ়িয়া আমি চৰাই দেখিবলৈ ধুনীয়া চৰাই দেখাম কেকো সাপ পালে বিক্ৰী কৰি দিম ইয়াৰ মাজত আমাৰ বুবুলা গৈ থাকিলে তাক ঠিক কৰা হয় গছজোপা যিটো কেনপি মানে গম পাইছেনে যে তাৰ পাতটো জললৈকে আছে এইটো কেনপি বুলি কয় ঠিক আছে কেনপিটো ক্লক ৱাইজ কৰি লয় মানে ঘড়ীৰ নিচিনা বনাই লয় আৰু ঘড়ীৰ নিচিনা বনাই লোৱাৰ পিছত তাক একজেক্ট চৰাইটো কোনটো জেগাত আছে সেই বস্তুটো আমি কাৰোবাক ক'বলৈ হ'লে তেতিয়া আমি ক'ম যে 12টা বজাত আছে 12 o'clock আছে তেতিয়া ক'ত চাম আমি কেনপিটো যদি আমি ক্লক ৱাইজ কৰি লওঁ তেতিয়া ক'ত মাজত বা 1টা বজাত যদি আছে বুলি কওঁ তেতিয়াহ'লে অলপ এইফালে চোৱা এবাৰ হাই কোৱা তাক ৰেড বেণ্টেড বুলবুল বুলি কয় ৰেড বেণ্টেড আৰু আমাৰ মাজতে আছোঁ সোহম দাস ক'ৰ পৰা আহিছা বৰ্তমান কাজিৰঙা এছিষ্টেণ্ট আচ্ছা আচ্ছা ভাল লাগিল যিহেতু চৰাইবোৰ চাইছোঁ কেনেকৈ চিকাৰ কৰিব লাগে সেইবোৰ শিকাইছে ধন্যবাদ কেতিয়াবা নাম শুনিছানে কপতীয়া হেন শুনিছা এই কপতীয়া হেনৰ এটা প্ৰজাতি এটা তাৰ ওপৰত তেওঁ দেখিছে এটা ওপৰত উৰি আছে বহুত ওপৰত আছে কপতীয়া হেন আৰু আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল চৰাই সন্ধানত গৈ আছে আৰু গাইছ আহি আমি আমাৰ মহাবিদ্যালয় পিছফালে আহি পেলাই এখন আমাৰ মহাবিদ্যালয় আৰু এইটো গুণগুণ বগলী এইকেইটা বগা আৰু এইকেইটা ষ্টুডেণ্ট হয় আমাৰ আমি অকণমান পিছত যেতিয়া ক্লাছত থাকিম তেতিয়া কেইটামান চৰাই আমি এনেই চামেই হেৰি চাৰ্চ কৰি পেলাই গুগল তেতিয়া তাতে গম পাবা তুমি এইটো চৰাই হয়নে নহয় ক'ত আছে মেম দেখিছেনে আপুনি বহুত চৰাই দেখা পালোঁ এতিয়া আৰু চৰাই চাবলৈ সন্ধান বিচাৰি আমি গৈ আছোঁ সেইটো বহুত হাল্লা হৈছে আমি দেখা পোৱা নাই সেইটো বেলেগ কথা বেছিটো তই হাল্লা কৰি মই ছাৰৰ লগত যাম এছিষ্টেণ্ট হয় মই দেখা পাইছোঁ মই এছিষ্টেণ্ট হয় মই বাহ চিনি আছিল বাহ জুবিনৰ বা চৰাইবোৰ চাই কেনে লাগিল বঢ়িয়া লাগিছে বঢ়িয়া নতুন এক্সপিৰিয়েঞ্চ এটা নতুন এক্সপিৰিয়েঞ্চ আমাৰ নিশ্চয় ভাল লাগিছে আৰু আপোনালোকে চাই ভাল পাব
আৰু গাইছ আমি এতিয়া আমাৰ কলেজৰ চাৰিওপাশে চালোঁ চৰাইবোৰ আৰু চাই এতিয়া বৰ্তমান আমি কলেজৰ ফালে অভিমুখে গৈ আছোঁ এইফালে পিছফালেদি আৰু এইফালে সকলোৱে গৈ আছে আৰু আমাৰ মাজত চাৰিক আছে আৰু এইটো বগলী চৰাই কলা আৰু হালধীয়া এইটো হৈছে ব্লেক হুডেড অৰিয়ল খালি কোৱাটো ছাৰ যে চাইছিলোঁ ব্লেক হুডেড অৰিয়ল আৰু অসমীয়া এটা সখীয়তী বুলি কয় কিন্তু চৰাইটো কোনটো চাইডে আছে এইটো আপোনাৰ 2টা বজাৰ টাইমত আছে ঘড়ীৰ হয় তাৰপিছত আৰু মাথাটো তোমাৰ ৰেড কালাৰ আৰু বডিটো গ্ৰীণ আৰু সেই ফুলৰ ৰস চুহি আছে এইটো চৰাই এইটো চৰাইটোৰ নাম কি জংগল মাইনা কি খাদান চাব আহিছোঁ জংগল মাইনা চা ভাই জংগল মাইনা আৰু থেংকছ টু চাৰিক আমাক মোবাইলটো দিয়াৰ কাৰণে থেংক ইউ ব্লগটো ভাল আহিব আহিছে অবভিয়াছলি আৰু গাইছ বহুত ধৰণৰ প্ৰজাতিৰ চৰাই আমি ইতিমধ্যে দেখা পালোঁ কিমান চৰাই দেখিলা দেখাই পোৱা নাই মই এতিয়ালৈকে চাবই দিয়া নাই সিহঁতে ঠিক আছে ইয়াৰ চকুটো বেয়া থেংকছ টু চাৰিক তাৰ ইমান দামী ফোন 15 Pro Max তাৰ কাৰণে মই দেখা পালোঁ চৰাইবোৰ নেকি বন্ধু তুমি কেইটা চৰাই দেখিলা এতিয়ালৈকে দেখাই নাই দেখিবা কালি এই দুটা আছে আৰু গাইছ আমি এতিয়া আকৌ এবাৰ মহাবিদ্যালয় আহি পালোঁ ইয়াতে অলপ পৰ্যবেক্ষণ কৰাব আমাক গতিকে আৰু বহুত ওলাব ইয়াতে যদি এক সপ্তাহ বাৰ্ড ৱাচিং কৰা যায় তেতিয়াহ'লে মোৰ কাম নাই মোৰ ল'ৰা ছোৱালীবোৰ একো বেছি দিগদাৰ নাই আৰু লগাই পেলাই ফ'কাছ কৰি দিলে হৈ গ'ল কালুদা The next day. But then for এটা কথা ভাল লাগিছে যে most of you মানে approximately 95% of you made in time তোমালোকে সবে টাইমত আহি পাইছা আহি পাই ৰৈ আছা হেৰিটো আউটডোৰ সেশনটো কৰিবলৈ আৰু আমাৰ সেই কথাটো সেইকাৰণে কৰা নহ'ল 30 কৰা নহ'ল আহি আছা জইন কৰি গৈ আছা তো আল্টিমেটলি ইট ৱাজ এ হিউজ গ্ৰুপ অফ 57 ষ্টুডেণ্টছ এণ্ড উইথ 2 ৰিচোৰ্চ পাৰ্চনছ বাৰ্ডাৰ্ছ আৰু আমি কেম্পাছত সেইখিনি বাৰ্ডিংটো আমি কৰিলোঁ 30টা বেলেগ বেলেগ প্ৰজাতিৰ চৰাই আনি নামখিনি লিখিবলৈ আৰু ইয়াত যে আছে কথাটো জানিব পাৰিলোঁ আৰু মই ভাবিছোঁ যে অহা কাইলৈ একে সময়তে 6 বজাতে আকৌ এবাৰ চাম বুলি ভাবিছোঁ গতিকে ৰাতিপুৱা যদি কোনোবাই ইণ্টাৰেষ্ট লয় তেতিয়াহ'লে তেওঁলোক আহিব পাৰে তাৰ ভিতৰত খুব বেছি নালাগে 6জন বা 7জন কাৰণ বেছি আজি নিচিনাই নহ'লে হ'ব আপোনালোকে ক'ব পাৰে যে এতিয়া যদি এক্সপিৰিয়েঞ্চ আপোনালোকক সুধোঁ আপোনাক ক'বলৈ ইমান এটা বৰ এটা ঠিক নাই হয় এতিয়া এইটো সময়ত এতিয়া বাৰ্ডিং কৰাটো খুব এটা নহয় এটা যে আছে আমাৰ ইউটিউবত ওলাই থাকে ৰাজকুমাৰৰ ড্ৰাইভাৰ নহয় আগতে মই সঁচা ড্ৰাইভাৰ এনেকৈ বন্দুক মাৰি পঠিয়াব এটা কেনেকুৱা দিছে বোলে চৰাই নাই চিকেনৰ পিছে আহিছে ইয়াত হয়তো টুৰিজিম অফিচাৰ নহ'বও পাৰে বহুতে বেলেগ বেলেগ কামত যাব পাৰে সেইবুলি আপোনালোকে এইটো নক'ব যে মই কনজাৰ্ভেশ্যনৰ ওপৰত কাম কৰিব নোৱাৰিম হয়তো কোনোবাই কবিতা আবৃত্তি কৰিব পাৰে হয়তো কবিতা লিখিব পাৰে কবিতা আবৃত্তি কৰি পেলাই কনজাৰ্ভেশ্যন কৰিব পাৰে কোনোবাই হয়তো ওলাব ফটোগ্ৰাফাৰ ওলাব পাৰে গতিকে ফটোগ্ৰাফাৰ কৰিও মানে মানুহে কনজাৰ্ভেশ্যন কৰিব পাৰে কোনোবাই এটা ষ্টৰি লিখি পেলাই কনজাৰ্ভেশ্যন কৰিব পাৰে কোনোবাই এখন ডকুমেণ্টাৰী বনাই এখন কনজাৰ্ভেশ্যন কৰিব পাৰে এই কনজাৰ্ভেশ্যনটো এটা শব্দ বা হয় কিন্তু এইটো বহুত ডাঙৰ এটা ফালৰ পৰা এইটো আনিছে বহুত ধৰণৰ ফালৰ পৰা আনি পেলাই এটা কনজাৰ্ভেশ্যন হৈছে গতিকে আপোনালোকৰ মাজত এটা চাওক চিন্তা কৰি যে আপোনালোকৰ মাজত কি সোমাই আছে সেই বস্তুটো ধ্যান দিয়ক আপুনি যেতিয়া ক'লে যে চৰাই এটা আপুনি এতিয়া সৰুৰ পৰা পোহপালন কৰি ডাঙৰ দীঘল কৰে কিন্তু এতিয়া এটা টাইমত তাক আপুনি কি কয় ডমেষ্টিক কৰি আৰু গাইছ এতিয়া আমাৰ দ্বিতীয়টো দিনৰ ৱৰ্কশ্বপ শেষ আৰু এতিয়া আমি চবে ঘৰে ঘৰে যাম তো আপোনালোকক কালি অন্তিমটো দিনৰ ভিডিঅ' দেখাই আছোঁ আৰু এই আমাৰ ৰোহন কেনে লাগিল কৰি বাই বাই বঢ়িয়া
তো কালি দিনটো চাব তো কালি লগ পাইছোঁ গাইছ মৰ্ণিং ব্লগটো পাব The next day. আৰু গাইছ এতিয়া 25 আৰু মই আহি গ'লোঁ আমি কলেজত কিন্তু গেট বন্ধ আছে হেলমেটটো ইয়াৰ বহুত টেনশ্যন হৈ গ'ল হেলমেটটো ৰখাৰ কাৰণে কিবা কৰিব অঁ গেটটো বন্ধ আমি অলপ ইফালে পিছলি ঘূৰিকে যাওঁ আমি চব শ্বৰ্টকাট জানো কলেজৰ আৰে পৰিলোঁ জুবিনৰ বা কোৱা তোমাৰ অনুভৱ বহুত ভাল আমি কেতিয়াও নকৰা কাম কৰি আছোঁ আমি চৰাই দেখি থাকোঁ কিন্তু কোনটো চৰাই কি নাম কেনেকুৱা মাতে আমি নাজানো তো আজি আমি এই ৱৰ্কশ্বপৰ যোগেদি আমি জানিব পাৰিছোঁ তো TTMৰ আমাৰ মেমসকলক ধন্যবাদ জনাইছোঁ যিহেতু আমাক এইখিনি সুবিধা দিয়াৰ বাবে আমি দেখি থাকোঁ কিন্তু আমি নাজানো তো আমাক কোনটো চৰাই কি নাম আমাক গোটেইখিনি মানে ডিটেইলছ মানে দি দিছে আৰু আমাক সেইকাৰণে ভাল লাগিছে আমাক আৰু আমি এতিয়া মৰ্ণিং আহিছোঁ আমি টোটেল এতিয়া 6জন ষ্টুডেণ্ট আহিছোঁ আৰু আমাৰ টিচাৰজন আহিছে যোনজন কাজিৰঙাৰ পৰা আহিছে মনোজ গগৈ ছাৰ আহিছে আমাৰ লগত তো এতিয়া আমি মহাবিদ্যালয়ৰ ওপৰত চালোঁ চৰাইবিলাক আমি এতিয়া তলত গৈ আছোঁ মহাবিদ্যালয়ৰ তলত আমাৰ নতুনকৈ ৰাস্তা বনাইছে আৰু ওচৰতে ডেংৰালি এখন ৰাস্তাতে গৈ আছোঁ তাতে আমি আৰু কি চৰাই দেখা পাওঁ তাকে আগুৱাই আহিছোঁ অলপ ধন্যবাদ জুবিনবা আৰু গাইছ ইতিমধ্যে আমাৰ আজিৰ মৰ্ণিং ভাগৰ যোনটো আমাৰ 6জনীয়া গ্ৰুপ এটা আছিলে ছাৰৰ লগত আৰু য'ত আমাৰ হিমাংশু ছাৰেও শেষত আহি জইন কৰিলে আমি টোটেল আমি 8জন হ'লোঁ আৰু 8জনৰ আমাৰ যোনটো গ্ৰুপটো আছে গ্ৰুপটো এতিয়া বৰ্তমান শেষ হ'ল আমাৰ এতিয়া আমি চবেই কলেজৰ ফালে গৈ আছোঁ আৰু এতিয়া সময় আপোনাৰ 8টা 8:30 হ'লে তো 9টা বজাৰ পৰা আমাৰ যোনটো কলেজৰ এখন এডপ্টেড ভিলেজ আছে দীক্ষাক নামৰ সেই ভিলেজখনত আমি এতিয়া য'ত আমাৰ যিমান সহপাঠী আছে মানে এইকেইজনে নহয় আৰু যোনকেইজন আৰু আমাৰ লগত আছে TTMত তেওঁলোকেও যাব তো বলক এতিয়া কলেজলৈ যাওঁ আৰু তেওঁলোকক অপেক্ষা কৰোঁ কিবা এটা খাই লওঁ ভোক লাগিছে মৰ্ণিঙৰ টাইমটো হৈ গ'ল আমি যোনটো আমাৰ কলেজৰ পৰা কৰাব সেইটো আমি কৰি আছোঁ এতিয়া নৱাজুদ্দিন ছিদ্দিক সিঙে তেওঁৰ লগত কথা পাতি আছোঁ ফাইনেল হোৱা নাই ছাৰৰ বায়'পিক হিষ্টৰী 18 নে কিবা আছিলে নে এইটো হিষ্টৰী TV 18 মেমে দিছিলে মই লিংকটো পোৱা নাছিলোঁ মই মাৰিছোঁ কাজিৰঙা ৰেস্কিউ বুলি মাৰিছোঁ তাৰপিছত আমরা রাতিপুৱা একো নোখোৱাকৈ আহিছিলোঁ পাৰ্টি কৰি আমাৰ বৰ ভোক লাগিলে খুৰাই ধুনীয়া গৰম গৰম পৰঠা বনাই আছে পৰঠা নে ৰুটি পৰঠা কিয় কৈছে ৰুটিকে অঁ ৰুটি বনাই আছে Are you hungry? এইকেইটা গোটেইকেইটা মোক এৰি খাই আছে এইবিলাক গোটেইকেইটা আমি এৰি খাব বিৰাট ভাল পাওঁ এৰি খাব যে যি টেষ্টি এৰি খালে যি সোৱাদ পাওঁ খাবা অকল পেটীয়া বঢ়িয়া লাগিছে আৰু গাইছ আমি তাতে খাবলৈ এতিয়া ফল মূল বজাৰ কৰি আছোঁ যাত্ৰা দেৰি হৈছে জলদি কৰা আৰু গাইছ আমি এতিয়া বৰ্তমান দীক্ষা খাই গ'লোঁ আমাৰ মহাবিদ্যালয়ৰ এডপ্টেড ভিলেজ আৰু এই খকুৱাটো সদায় দৰে খাই আছে আজিও বগৰী এয়া মাৰামাৰি খোৱা বস্তুৰ কাৰণে তো গাইছ আৰু আগতীয়াকৈ পেকেট লাঞ্চ খাব দুজনী আহি উপস্থিত অঁ বোলে আৰু গাইছ আমি এতিয়া ছাৰৰ লগত চৰাই বিচাৰি গৈ আছোঁ গাইছ আমি চৰাই বিচাৰি বিচাৰি বহুত দূৰ আহি গ'লোঁ আৰু মোৰ ৰাস্তাটো ভুল লাগি গৈছিলে আৰু গাইছ এতিয়া আমি ইতিমধ্যে আহি পাইছোঁ এটা সৰু লেকৰ ওচৰত য'ত আমাৰ সকলো লগৰবোৰ আছে গাইছ এতিয়া আমি পাইছোঁ বহুত ডাঙৰ এডভেঞ্চাৰ এটা য'ত এটা সাকু আছে সাকুটো নাচাবি যদি ভাঙি পৰে চাবি কিন্তু কোনো উঠাব নাযায়
মেমে কোৱাৰ দৰে ছেম ডিমৰাত সকলোতকৈ ডেঞ্জাৰ খাকুত পাৰ হৈ আছোঁ আপোনালোকে দেখিবলৈ পাইছে বেছিতো চৰাই আজি দেখা নাপালোঁ মানে আমি এক্সপেক্টেশ্যনৰ মতে কিন্তু লাগতিয়ালখিনি আমি দেখা পাইছোঁ বৰ ভয়ানক দলং দেই এইটো চাওক ইছৰা প্ৰভু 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 কচু অলপ লৈ ল'লোঁ তাতে কিনিছোঁ মানে এনে অনা নাই তো আমি এতিয়া চবে গৈ আছোঁ খোজকাঢ়ি গাড়ীলৈ আৰু এইবোৰ আহি আছে তো বলক গাইছ আৰু গাইছ এতিয়া আমাৰ আজি অন্তিম দিনৰ ৱৰ্কশ্বপৰ লাষ্ট পৰ্যায় আহি পাইছেহি চাই ল'ব এই 3 দিনত আমি বহুতখিনি শিকিলোঁ আৰু আমাৰ কেম্পাছ ৱৰ্ক কাম যিটো আমি বহুত দিনৰ পৰা কৰিম বুলি ভাবি আছিলোঁ সেইটো হ'ল we could also start our campus bird count along with this basics of birding and the idea was that only we are situated in such a biodiversity in a place which is full of biodiversity and there are so many birds that keep on coming to our campus so it is actually our moral responsibility to keep a track of how many birds come or what species of birds come because everybody when they come to our college they are always awed by the beauty and the natural surrounding that we are located in. So as we are the people who spend most of our time in the college, in the campus. So we should also know that apart from human beings and the dogs and the goats that stay in the campus, what other beings are there, fellow beings are there who often come to visit us and spend their day in the campus along with us. এতিয়া এনেকুৱা হৈছে যে আমি জানো চৰাই আছে কিন্তু কি চৰাই আছে ইমান চৰাই আছে ইমান কালাৰফুল চৰাই আছে যে আমি গমেই নাপাইছোঁ যোৱাকালি যেতিয়া yesterday when we searched them out and then we saw in this presentation then only we understood that there are so many beautiful birds surrounding us and today I was really encouraged to hear some of you say कि मैं रातिपुवा उठी चाइছোঁ बहुतখিনি চৰাই দেখোন আমাৰ চাৰিওফালে আছে একচুৱেলি উই আৰ ব্লেছড উইথ নেচাৰ আৰু আমি সকলোৱে যোনে আমি ইয়াতে আৰু গাইছ 3 দিনৰ কাৰ্যসূচীৰ চাৰ্টিফিকেট পাই গ'লোঁ কৌশিক কুমাৰ ডেকা নাম নি ব্ৰেন গাইছ আজিৰ কাৰণে ইমানেই আৰু বহুত ভাল লাগিলে তো এতিয়া ঘৰ যাওঁ আৰু ধন্যবাদ